হজ কৰিবলৈ গৈ মৃত্যু। সৌদি আৰবৰ মদিনা শ্বৰীফত জন্নত লাভ কৰিলে এজন হজ যাত্ৰীয়ে। যোৱা 1 জুন তাৰিখে হজ যাত্ৰালৈ ৰাওনা হোৱা ব্যক্তিগৰাকী আছিল গোলাঘাটৰ শান্তিপুৰৰ, নাম সিৰাফুদ্দিন আহমেদ। কিন্তু হঠাৎ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যুক সাৱতিলৈ সিৰাফুদ্দিন আহমেদে। ইছলামধৰ্মী লোকসকলে জীৱনকালত এবাৰ হ'লেও পবিত্ৰ তীৰ্থযাত্ৰাৰ সপোন দেখে। কোৱা হয় যে হজ কৰাটো মুছলমানসকলৰ 5টা গুৰুত্বপূৰ্ণ কৰ্তব্যৰ ভিতৰত এটা। সমগ্ৰ বিশ্বৰ মুছলমানসকলে হজ কৰিবলৈ ছৌদি আৰবলৈ যায়, কিন্তু তেনে পৰিস্থিতিত কোনো লোকৰ মৃত্যু হলে মানি লোৱা হয় আল্লাহে তেওঁৰ সকলো আশা দোৱা কবুল কৰে। এয়া এক পুণ্য হোৱা বুলিও ধৰ্মীয় বিশ্বাস। আৰু তেনে পৰিস্থিতিত ব্যক্তিজনৰ কবৰ দিয়াৰ দায়িত্ব লয় ছৌদি আৰবে। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইম 8।